হেল্ল' ফ্ৰেণ্ডছ, এয়া আহি পেলাই নহতীয়া থান পাইছোঁহি। ন লগোৱা ইয়াত ধুনীয়া এটা উৎসৱ চলি আছে, গতিকে আপোনালোকক সকলোখিনি দেখাম। এয়া মোৰ লগত আছে ৰবীন। নমস্কাৰ। বোলা ফ্ৰেণ্ডছ, ইয়াত বহুত বেছি মানুহ হয় আৰু বহুখিনি মানুহ দূৰৰ পৰাও আহি একেলগে সকলোৱে মিলি ন লগায়, গতিকে সেই দৃশ্যখিনি সকলোখিনি আপোনালোকক মই দেখাই যাম, গতিকে আপোনালোকে চাই যাওক। জয় জয় ৰাম, জয় শ্ৰী ৰাম, জয় সনাতন হৰি। এতিয়া নহটীয়া থানাৰ পৰা ওলাইছোঁ আৰু এতিয়া আমি যাম বৰভেটীলৈ, গতিকে তাতো দেখাই থাকিম আপোনালোকক। এয়া আহি পেলাই বৰভেটী পালোহি, গতিকে আহক এতিয়া আমি ভিতৰলৈ সোমাই যাওঁ। চাকি লৈ লৈছো, গতিকে চাকি পৰা জ্বলাই লওঁ। জ্বলাই লওঁ পানী বটল কোনটো কোনটো এফালে কলম এফালে মোবাইল, এইটো সব কাঠৰহে, মজা। কাঠৰ বাঁহ মিক্স আছে। ক'ৰ পৰা আনিছে আপুনি? ক'ৰ পৰা? সব মাজুলী। আৰু মাজুলী আপোনালোকৰ ঘৰ মাজুলী ক'ত? কমলাবাৰী। মই অলপ দিনৰ আগত তাৰপৰা আহিছোঁ, আপোনাৰ হেৰি ৰাস আছিলে যে, তাৰপৰা আহিলোঁ। ভাল লাগিলে দেই আপোনালোকৰ তাত।